বানপানী লিখা অফিসতো সোমাই যাব নাই নাই কথাটো সেইটোৱে আমি দেখা পাইছোঁ আপোনালোকে আমাক অফিচৰ বাহিৰত যদি এনেকৈ বন্দী কৰিবলৈ বিচাৰে কিন্তু এইটো আমি যদি কাইলৈকে যদি মেইন ৰাস্তাত আমি ভাবোঁ ক'ৰবাত ইয়ালৈকে নাহি আমি ক'ৰবাত ভিতৰত ৰাস্তাত ব্লক কৰি পেলাই সেই প্ৰতিবাদ কৰিম পথ অৱৰোধ কৰিম আপোনালোকে ৰখাব পাৰিব নেকি আজি আমি ইয়াতে শান্তিপূৰ্ণভাৱে কৰিম বুলি ভাবিছিলোঁ কিন্তু দুৰ্ভাগ্যজনক কথা আপোনালোকৰ প্ৰশাসনৰ ফালৰ পৰা যিটো শুনিলোঁ বা যিটো দেখিলোঁ আপোনালোকে যেনেকৈ আমাক বন্দী কৰিব বিচাৰিছে এইটো কিন্তু উচিত নহয় এইটো কিন্তু উচিত নহয় আপোনালোকে নিজে পৰিস্থিতিটো বেলেগ ফালে লৈ যাই আছে আপোনালোকে আমি শান্তিপূৰ্ণভাৱে কৰিব খোজা এটা আন্দোলন আমি শান্তিপূৰ্ণভাৱে অহিংস নীতিৰে কৰিব খোজা এটা আন্দোলন আমাৰ প্ৰতিবাদটো আপোনালোকে এনেকৈ যদি আমাক ইয়াতে ৰাখি পেলাই এনেকৈ ভাবিছে আপোনালোকে ইয়াতে বন্দী কৰিব বেৰিকেডেৰে আমাক বান্ধি থ'ব কিন্তু এইটো ভুল কিন্তু আপোনালোকক স্পষ্টকৈ কৈছোঁ আপোনালোকে কাইলৈকে কিয় ৰুক্মিণী গাঁৱত আপোনালোকে প্ৰশাসনৰ সেই ডেড বডিটো সেনেকৈ কলৰ ভূৰত ৰাইজে আনিছে আপোনালোকৰ ফালৰ পৰা কিয় কোনো ধৰণৰ ব্যৱস্থা কেইটা পুলিচ আছিল তাতে কেইটা আপোনালোকৰ প্ৰশাসনৰ মানুহ আছিল ৰাইজে কিয় কলৰ ভূৰেৰে সেই ডেড বডি শ্মশানলৈ লৈ যাব লগা পৰিস্থিতি হ'ল সেইখিনিত কিন্তু আপোনালোকে কিন্তু নিমাত আপোনালোকে নিজৰ হৃদয়ত সোধক যে এইটো সঠিক শুদ্ধ নে ভুল তাৰ পাছত আপোনালোকে আমাৰ লগত সেই কৰক আমি শান্তিপূৰ্ণ অহিংস নীতিৰে কৰিব খোজা এটা আন্দোলন আপোনালোকে এনেকুৱা গতিত যদি সেই কৰে বস্তুটো ভুল আমি তেওঁলোকে ডাঙৰ কথা কৈ তেওঁলোকে কথাৰ ফুলজাৰি মাৰে কিন্তু ৰুক্মিণী গাঁৱত এজন ব্যক্তি বানৰ মাজতে মৃত্যুবৰণ কৰিলে কিন্তু সেই মৃত্যুবৰণ কৰা ব্যক্তিজনক প্ৰশাসনৰ তৰফৰ পৰা এখন প্ৰশাসনৰ নাও বা কিবা এখন বাহনৰ অন্য কিবা ব্যৱস্থা কৰি দিয়াৰ তেওঁলোকৰ সেইখিনি সক্ষম নহ'ল অতিকৈ দুৰ্ভাগ্যজনক কথা সেই অঞ্চলৰ ৰাইজে কলৰ ভূৰেৰে সেই মৃত ব্যক্তিজনক শ্মশানলৈ লৈ যাব লগা এক ভয়ংকৰ পৰিস্থিতি অবিশ্বাস্য হ'লেও সত্য এই গুৱাহাটী মহানগৰীতে এনেকুৱা ধৰণৰ কাৰ্য কাৰখানা সংঘটিত হৈছে আমি সঁচাকৈ অতিকৈ দুৰ্ভাগ্যজনক কথা যে এনেকুৱা এখন চৰকাৰৰ তলতীয়া হয় এনেকুৱা এখন চৰকাৰে আমাক শাসন কৰি আছে যিখন চৰকাৰে নিজৰ স্বেচ্ছাচাৰী নিজৰ দমনমূলক নীতিৰে যি ইচ্ছা অহকে বেয়াকে তেওঁলোকে ৰাতি এটা সপোন দেখিব আৰু সেই সপোনটোৱে ৰাতিপুৱা আমাৰ জনসাধাৰণৰ ওপৰত জাপি দিব আমাৰ সেইটো ভাৱ হৈছে অতিকৈ দুৰ্ভাগ্যজনক কথা আৰু GMCA এতিয়া ইলেকশ্যনবোৰ আহি আছে নিৰ্বাচন প্ৰাকখনত তেওঁলোকে বানমুক্ত গুৱাহাটী নিৰ্মাণ কৰা তেওঁলোকে সংকল্প দিব প্ৰতিশ্ৰুতি দিব কিন্তু সেই প্ৰতিশ্ৰুতি যেতিয়াই তেওঁলোকে জনপ্ৰতিনিধি হৈ দিছপুৰ আৰু পৌৰ নিগমৰ গাদীত বহিব তেওঁলোকে পাহৰি যায় জনসাধাৰণৰ অভাৱ অভিযোগৰ কথা পাহৰি যায় অতিকৈ দুৰ্ভাগ্যজনক কথা তেওঁলোকে কেৱল মাত্ৰ নাটক কৰিব জানে বাৰিষাৰ বছৰৰ 12টা মাহৰ মোটামুটি 7ৰ পৰা 8টা মাহ তেওঁলোকে শুই থাকে AC ৰুমত তাৰ পাছত যেতিয়াই বাৰিষা আহিব তেওঁলোকে ডাঙৰ কথা ক'ব তেওঁলোকে ক'ব যে আমি এতিয়া নলা-নৰ্দমা চাফ কৰি আছোঁ আমি এতিয়া ৰাস্তা ঘাট চাফ কৰি আছোঁ আৰে নাটক ৰখিব কিয় লাগে তোমালোকে কৰিব পৰা নাই তোমালোকে মানি লোৱা আমাৰ জয়ন্ত মল্লবৰুৱা ডাঙৰীয়াই কৈছে তেওঁলোকে বিভিন্ন পৰিকল্পনা লৈছে তেওঁলোকে বহুত ষ্ট্ৰেটেজি কি ষ্ট্ৰেটেজি ভাই কি ষ্ট্ৰেটেজি তোমালোকৰ কি ষ্ট্ৰেটেজি কি পৰিকল্পনা লৈ আছা কি ব্যৱস্থা লৈ আছা কেৱল মাত্ৰ কথাৰ ফুলজাৰি কথা কেৱল কথা শুনি আমাৰ আমনি লাগিছে কথাৰ পৰিৱৰ্তে যোনে কাম কৰি দেখুৱাব সেনেকুৱা এজন জনপ্ৰতিনিধি আৰু সেনেকুৱা এখন চৰকাৰৰ তলতীয়া হৈ আমি
প্ৰজাসকলে ভাল পাম আৰু অনতিপলমে যদি এটা কথা স্পষ্ট যে বান গৰাখহনীয়া আৰু ভূমিস্খলনত যিসকল নিহত হৈছে তেওঁলোকক যদি ক্ষতিপূৰণ ব্যৱস্থা নকৰে আমি কিন্তু যুৱ ছাত্ৰ পৰিষদে ৰাইজৰ সহযোগত তীব্ৰ গণতান্ত্ৰিক আন্দোলন আমি কৰি দিম।